नमस्कार, मैं हिमाद्री। आपुनी महेंद्र सिंह धोनीर विषय किमान जाने? आपुनी होयतो जाने भारतीय क्रिकेट दलर अधिनायक गराकी एजन भाल खेलुवै लगते एजन भाल मनर व्यक्ति। किंतु भारतीय क्रिकेट दलर सर्वश्रेष्ठ अधिनायक गराकीर सम्पत्तिर परिमाण आपुनी बारु जाने ने? होयतो बहुते जाने बहुते ना जाने। आपुनी जाने ने धोनीर किमान गाड़ी आसे, কেখন গাড়ি আছে আৰু কোত কোত ঘৰ আছে। আৰু আজি আমি কবলৈ ওলাইছো ধোনীৰ বিলাসী জীৱনৰ কিছু কথা। মহেন্দ্ৰ সিং পাঞ্চিন ধোনীৰ প্ৰতিজন অনুৰাগীয়ে তেওঁৰ ক্ৰিকেট কেৰিয়াৰৰ সকলো খবৰেই ৰাখে। কিন্তু ধোনীৰ কেৰিয়াৰৰ লগতে তেওঁৰ সম্পত্তি, তেওঁৰ জীৱন ধাৰণৰ কথা জানিবলৈ বহু লোক এতিয়াও উৎসুক। মহেন্দ্ৰ সিং ধোনীয়ে শেহতীয়াকৈ ক্ৰয় কৰা প্ৰিয় গাড়ীখন ফেৰাৰী 599, যাৰ মূল্য 3,50,00,000 টকা। আনহাতে তেওঁৰ অন্য এখন প্ৰিয় গাড়ী হৈছে পৰ্চ 911, যাৰ মূল্য হৈছে 1,60,00,000 টকা। ইয়াৰ উপৰিও কনফেডাৰেট হেলকেট X132, যাৰ মূল্য হৈছে 60,00,000 টকা। আনহাতে কাৱাছাকি নিঞ্জা H2ৰ লগতে আৰু 3-4খন গাড়ীৰ গৰাকী মহেন্দ্ৰ সিং ধোনী। ধোনীৰ প্ৰথম বাইকখন হৈছে য়ামাহা ৰাজদূত 350 আৰু যাৰ মূল্য আছিল 30,000 টকা। শচীন তেণ্ডুলকাৰ, আদাম গ্ৰিলকিষ্টৰ দৰে বেটছমেনক আদৰ্শ হিচাপে লৈছিল জনপ্ৰিয় তথা সৰ্বকালৰ সৰ্বশ্ৰেষ্ঠ ক্ৰিকেটাৰ ধোনীয়ে। তেওঁ ক্ৰিকেটৰ লগতে টেনিছ, ফুটবল খেলতো নিজৰ পাৰদৰ্শিতা দেখুৱাবলৈ সক্ষম হৈছে। ভাৰতীয় ক্ৰিকেট দলৰ প্ৰাক্তন অধিনায়কগৰাকীৰ ৰাঁচীতে আছে দুটাকৈ ঘৰ আৰু সৰুৰে পৰা হাৰমো হাউচিং কলনী ঝাৰখণ্ডৰ ৰাঁচীত তেওঁলোকে বাস কৰিছিল আৰু বৰ্তমান সপৰিয়ালে ৰাঁচীৰ ৰিং ৰোডৰ ফাৰ্ম হাউচতে বাস কৰে। আনহাতে ক্ৰিকেট কেৰিয়াৰত তেওঁৰ IPLৰ আয় 15 কোটি টকা, আন এণ্ডৰ্ছমেণ্টৰ আয় 1 কোটি টকা। আনহাতে সকলোৰে প্ৰিয় অধিনায়কগৰাকীৰ সৰ্বমুঠ আয় 760 কোটি টকা।